Hi guys, Namaskar. Rumi'r Asomiya pakghar window eta video lo sokoluke swagatam janaisu. Eitu video moi sadhinota dibohor dina record korisilu upload korute deri hol. Tar babe dukhito. Asha koru video tu sokolue sai thakibo sokolue aru sadhinota dibohor upolokkhe moi koloi ja appeal koru aru amar Morigaon kene koinu sadhinota dibohor palon korise sokolukni dekhabole chesta korim. Asha koru video tu sokolue sokolukhe sai thakibo. মই ঘৰৰ পৰা ওলাই আহিলোঁ আৰু আহি বাটতে দেখিলোঁ চাওকচোন কণমানি বাচ্চাটো ইমান মৰম লাগিছে পুলিচ ড্ৰেছ পিন্ধাই দিছে আৰু হাতত পতাকা মই ভিডিঅ' অকণ নকৰি থাকিব নোৱাৰিলোঁ অকণমান ভিডিঅ' ৰেকৰ্ড কৰি ল'লোঁ আৰু আহি আহি পালোহি মৰিগাঁও তৰুণ ফিল্ড আমাৰ ইয়াতে তৰুণ ফিল্ডতে স্বাধীনতা দিৱস পালন কৰা হয় আৰু ইয়াতে চেকিং চলি আছে চেকিং কৰিহে ভিতৰত সোমাবলৈ দিছে মই লাইনত আছোঁ শাৰী শাৰী গৈ চেকিং কৰি আছে লাইনত থিয় হৈ আছোঁ মই আৰু ইয়াত চাওকচোন বহুত ধুনীয়া পৰিৱেশ মই গোটেই ভিডিঅ'টো ভইচ অভাৰ কৰিবলগীয়া হৈছে কাৰণ ইয়াতে দেশপ্ৰেমমূলক গান বাজি আছে বহুত হুলস্থুল আৰু ধুনীয়া ধুনীয়া গান বাজি আছে ইয়াতে গতিকে ভইচ অভাৰ কৰিবলগীয়া হৈছে আৰু আহি মই বহিলোঁ আৰু এই গাড়ীখনত আহিছে মৰিগাঁও জিলা উপায়ুক্ত মহোদয় উপায়ুক্ত মহোদয়ে পতাকা উত্তোলন কৰিব আহি পাইছে তেখেত আমি বহি আছোঁ বহুত মানুহ হৈছে আৰু ইয়াতে বহুত ৰ'দ দিছে আজি ৰ'দ চাওকচোন কিমান কাঢ়া ৰ'দ দিছে আৰু এই কাঢ়া ৰ'দতে বহুত এয়া স্কাউট এণ্ড গাইডৰ ষ্টুডেণ্টবিলাক থিয় হৈ আছে পূৰা আধা ঘণ্টা 45 মিনিটমান বেছিয়ে হ'ল থিয় হৈ থকা আৰু কেইবাগৰাকীও ষ্টুডেণ্ট বেহুচে পৰিছে মূৰঘূৰীয়া পৰিছে ইমান ৰ'দত তেনেকৈ থিয় হৈ থকাটো বহুত কষ্ট হয় ষ্টুডেণ্টসকলৰ বাবে আৰু এতিয়া সকলোকে থিয় হ'বলৈ দিছে পতাকা উত্তোলন কৰিব আমি থিয় হৈ দিলোঁ আৰু এয়া চাওক পতাকা উত্তোলন কৰিলে মই মিউট ৰাখিলোঁ কাৰণ ভইচ অভাৰ কৰিছোঁ কপিৰাইট আহিব পাৰে আৰু এয়া কুচকাৱাজ আৰম্ভ হৈছে এয়া চাওকচোন ইমান ধুনীয়া লাগিছে আৰু এতিয়া বিহু অনুষ্ঠান আৰম্ভ হৈছিলে আৰু তেনে সময়তে এম্বুলেঞ্চ আহিলে কাৰণ কুচকাৱাজ কৰি থাকোঁতে 2-3জনমান ষ্টুডেণ্ট বেহুচ হৈ গৈছিলে আৰু তেখেতলোকক এই কেম্পটোতে ৰাখি থৈছিলে নাৰ্ছ আছে তাতে নাৰ্ছ ডক্টৰ আছে কেম্পটোতে আছিলে আৰু হয়তো অকণমান ছিৰিয়াছ অৱস্থা গতিকে এম্বুলেঞ্চ আহিছে হস্পিটেল লৈ যাব বহুত ভিৰ লাগিছে আৰু এয়া বিহু অনুষ্ঠান চলি আছে বিভিন্ন সংস্কৃতিৰ ডান্স ইয়াতে হৈছিলে মই গোটেইখিনি ৰেকৰ্ড কৰিব পৰা নাই ভিডিঅ'টো বহুত দীঘল হৈ যাব যিহেতু আৰু মই বেছি টাইম নাথাকিলোঁ গুচি আহিলোঁ মই বাহিৰলৈ ওলাই আহিলোঁ আৰু বাহিৰৰ পৰা অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক এয়া চাওক বহুত প্ৰিয় ৰ'দ আৰু বহুত গৰম আজি বাহিৰৰ পৰা অকণমান দেখালোঁ আৰু এতিয়া মই ক'লৈ যাওঁ চাই থাকক মই তৰুণ ফিল্ডৰ পৰা ওলাই আহিলোঁ ওলাই আহি এতিয়া গৈ আছোঁ মৰিগাঁও মেইন চাৰিআলি বুলিয়ে গৈছোঁ মেইন টাউনৰ ফালে গৈ আছোঁ এতিয়া এয়া চাওকচোন দেৱালবিলাকত স্বাধীনতা দিৱসৰ উপলক্ষে কিমান ধুনীয়াকৈ পেইণ্টিং কৰিছে পতাকা আঁকিছে বহুত ধুনীয়া পেইণ্টিং কৰিছে দেখিয়ে ভাল লাগিছে পেইণ্টিংবোৰ মই সেয়ে ভাবিলোঁ আপোনালোককো দেখাই যাওঁ মোৰ ঘৰ আচলতে তৰুণ ফিল্ডৰ পৰা ওচৰতে মই আপোনালোকক দেখাওঁ বুলিয়েই মই এতিয়া টাউনৰ ফালে গৈ আছোঁ টাউনৰ ফালে মানে মেইন চাৰিআলিৰ ফালে গৈ আছোঁ মই
আৰু এইফালে বাওঁ চাইডে আছে মৰিগাঁও কোৰ্ট, এইফালে গ'লে মৰিগাঁও কোৰ্ট পাব। আৰু এয়া বহুত ধুনীয়া পেইণ্টিং কৰিছে, দেখিয়ে ভাল লাগিছে। ইয়াতে আমাৰ জাতীয় সংগীতো লিখিছে চাওকচোন, ও মোৰ আপোনাৰ দেশ, বহুত ভাল লাগিছে। মহাত্মা গান্ধীৰ পেইণ্টিঙো কৰিছে। এইদৰে মই খোজকাঢ়ি খোজকাঢ়ি চাই চাই ভিডিঅ' কৰি কৰি গৈ আছোঁ। বহুত ধুনীয়া পেইণ্টিং কৰিছে দেই। আৰু এতিয়া চাওক, মই নিজকেও দেখাই দিছোঁ। ছাতি লৈ আহিছোঁ কাৰণ বহুত ৰ'দ। ছাতি লৈ হাতত মোবাইল লৈ ভিডিঅ' কৰি গৈ আছোঁ মই। আৰু আহি আহি পালোহি, এয়া হৈছে মৰিগাঁও। পদুম পুখুৰী বুলি কয়, আগতে পদুম পুখুৰী বুলিয়ে কৈছিলে। ইয়াতে পদুম ফুল আছিলে বহুত, আৰু এই পুখুৰীটোতে বহুত পদুম ফুল ফুলে। আৰু এতিয়া অলপ বেলেগ ধৰণৰ কৰিছে, পাৰ্ক ছিষ্টেম কৰি দিছে। পদুম ফুলটো নাইয়ে, অলপ পাৰ্ক টাইপৰ বনাইছে নতুনকৈ, আৰু বাকী আছে বনাবলৈ। বহুত ভাল লাগিছে, বেছিদিন হোৱা নাই বনাই হোৱা এইখিনি, আৰু অলপ বাকী আছে। ইয়াতে ডেকৰেশ্যন কৰিব আছে হয়তো। আৰু তেনেতে এয়া চাওক, স্বাধীনতা দিৱসৰ উপলক্ষে বাইক ৰেলী কৰি আছে। আৰু এইয়া হৈছে আমাৰ মৰিগাঁও সদৰ বিহুতলী। ইয়াতে বিহুৰ প্ৰগ্ৰাম চগ্ৰামবিলাক হয়। আৰু তাৰ কাষতে আছে এয়া ভূপেন হাজৰিকা দেৱৰ প্ৰতিমূৰ্তি। এয়াই হৈছে মৰিগাঁও টাউন এৰিয়া। আৰু এইটো হৈছে মৰিগাঁও মেইন পুলিচ পইণ্ট। মৰিগাঁও তিনিটা পুলিচ পইণ্ট আছে, তিনিটাৰ ভিতৰত এইটো হৈছে মেইন পুলিচ পইণ্ট। আৰু এইফালে আহি মোৰ এইখন স্কুলতে মই পঢ়িছিলোঁ সৰুতে। হাই গাইজ, একেবাৰে ঘৰত আহিহে আকৌ ভিডিঅ' আৰম্ভ কৰিছোঁ। তাত তাৰমানে ভিডিঅ'টো সামৰণি কৰা নহ'লে, গতিকে ঘৰত আহি ফেন চেন লগাই লৈছোঁ। বহুত গৰম, বাটত আহোঁতে ইমান ৰ'দ, ইমান গৰম, বেছি ভিডিঅ' কৰিবই নোৱাৰিলোঁ। যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। আৰু আজি যদি কোনোবা মোৰ চেনেলটোলৈ প্ৰথম আহিছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি কৰিব ওলাইছোঁ। বাই বাই।